নমস্কাৰ বন্ধু বান্ধৱীসকল, যিসকলে আপোনালোকৰ আসাম লোকসেৱা আয়োগ অৰ্থাৎ APSC এক্সামৰ কাৰণে আপোনালোকে এডমিট কাৰ্ড উলিয়াইছিল অলৰেডি, তাৰ কাৰণে আপোনালোকে এতিয়া সেইটো এডমিট কাৰ্ডত নহ'ব আৰু এক্সাম ডেট অলৰেডি পিছুৱাই দিলে আৰু এক্সাম ডেটটো পিছুৱাই আপোনালোকৰ 30 ডিচেম্বৰ কৰি দিলে। অৰ্থাৎ 30 ডিচেম্বৰ যিটো এক্সাম হ'ব সেইটো আপোনালোকৰ দেওবাৰে পৰিব, ছানডে। আৰু আগতে যোনসকলে এডমিট কাৰ্ড উলিয়াইছিলে সেইটো এডমিট কাৰ্ডে নহ'ব, আকৌ নতুনকৈ এডমিট কাৰ্ড উলিয়াব লাগিব। আৰু নতুনকৈ যিটো এডমিট কাৰ্ড উলিয়াব লাগিব সেইটো আপোনালোকে 15 ডিচেম্বৰৰ পৰা এডমিট কাৰ্ডটো উলিয়াব লাগিব, ঠিক আছে? আৰু আপোনালোকৰ এক্সামটো হ'ব 30 ডিচেম্বৰত। আপোনালোকে অলৰেডি জানিছে যোনসকলে APSC এপ্লাই কৰিছিলে তথা এক্সাম দিবৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন হ'ব সেইটো আপোনালোকৰ ডেট 30 তাৰিখে ফিক্স কৰি দিলে। ছ' আপোনালোকে 15 তাৰিখৰ পৰা এডমিট কাৰ্ডসমূহ উলিয়াব লাগিব। ছ' ছেশ্যনটো ইমানেই, লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যাতে তেওঁলোকেও গম পায়, আৰু কিবা নুবুজিলে মোক ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব, মই জনাই দিম। ছ' এতিয়া ইমানেই, বাই, থেংক ইউ।